So dear students, now we are going to discuss the topic anomalous behavior of oxygen. Oxygen or অসংযত আচৰণ মানে কি বুলি ক'ব বিচাৰিছে তোমালোকৰ অক্সিজেনে যিবিলাক আচৰণ দেখুৱায় সেই আচৰণবিলাক এই গ্ৰুপটোত থকা অন্য মৌলবিলাকে নেদেখুৱায় so what are the other elements আমি repeatedly পঢ়ি আছো যে অক্সিজেন গ্ৰুপত বা গ্ৰুপ নাম্বাৰ 6 নম্বৰ কি আছে অক্সিজেন সালফাৰ সিলেনিয়াম টেলুৰিয়াম আৰু কি আছে তোমালোকৰ পলনিয়াম আছে so এই এলিমেন্টস কেইটাৰ ভিতৰত যিখিনি প্ৰপাৰ্টিজ বা যিখিনি বিহেভিয়াৰ অক্সিজেনে দেখুৱাব সেইবিলাক সাধাৰণতে তোমালোকৰ এই সালফাৰ সিলেনিয়াম টেলুৰিয়াম পলনিয়ামে তোমালোকৰ কি কৰে সো নকৰে সেই কাৰণে অক্সিজেনৰ এই আচৰণবিলাক তোমালোকৰ কি বুলি কোৱা হৈছে অসংযত আচৰণ বুলি কোৱা হৈছে বা ইংৰাজীত তোমালোকৰ কি বুলি কৈছে anomalous behavior বুলি কৈছে অলৰাইট Now, আমি first of all জানিব লাগে so why কিয় অক্সিজেনে এই অসংযত আচৰণ দেখুৱায় এই anomalous behavior বিলাক অক্সিজেনে কিয় দেখুৱায় so there may be question in your examination তাৰ উত্তৰত তোমালোকে তিনটা পইণ্ট লিখিব পাৰিবা পইণ্ট নাম্বাৰ 1 হৈছে যে অক্সিজেনৰ তোমালোকৰ কি হৈছে বিদ্যুৎ ঋণাত্মকতা মই ইয়াক শৰ্ট ফৰ্মত EN বুলি লিখিছো ইলেক্ট্ৰোনেগেটিভিটি বিদ্যুৎ ঋণাত্মকতা অক্সিজেনৰ কি হৈছে বহুত বেছি ভেৰি হাই অক্সিজেনৰ বিদ্যুৎ ঋণাত্মকতা বহুত বেছি ভেৰি হাই মানে কি ফ্লোৰিনৰ পিছতে ইয়াৰ বিদ্যুৎ ঋণাত্মকতা and its value is তোমালোকৰ কিমান 3.5 so অক্সিজেনৰ বিদ্যুৎ ঋণাত্মকতা বহুত বেছি অন্য মৌলবিলাকৰ তুলনাত ইয়াৰ বিদ্যুৎ ঋণাত্মকতা বহুত বেছি so বিদ্যুৎ ঋণাত্মকতা বহুত বেছি হলে ডেফিনেটলি এইবিলাকৰ তুলনাত অলপ বেলেগ ধৰণৰ কি দেখুৱাব ক্যাৰেক্টাৰিষ্টিক্স বা বিহেভিয়াৰ প্ৰদৰ্শন কৰিব আচৰণ প্ৰদৰ্শন কৰিব Point number 2 তোমালোকে লিখিব পাৰা যে ইয়াৰ সাইজ টু স্মল its size is small small size ইয়াৰ যেটো আকাৰটো সৰু কাৰণ তোমালোকে চোৱা অক্সিজেন তোমালোকৰ দ্বিতীয় পৰ্যায়ত আছে সালফাৰ তৃতীয় পৰ্যায়ত চতুৰ্থ পৰ্যায়ত পঞ্চম পৰ্যায়ত ষষ্ঠ পৰ্যায়ত ঠিক আছে তো তললৈ গৈ থাকিলে ইহতৰ যেটো সাইজ যেটো আকাৰ সেইটো তোমালোকৰ কি হৈ গৈ থাকিব বাঢ়ি গৈ থাকিব আৰু এই বাঢ়ি যোৱাৰ মৌল এই মানে বাকি মৌলগিটাৰ সাইজৰ তুলনাত অক্সিজেনৰ সাইজটো তোমালোকৰ কি বহুত সৰু বা বেছি সৰু সো সেই কাৰণে সৰু সাইজ হোৱাৰ কাৰণেও ই কিছুমান অসংযত আচৰণ দেখুৱাব যিবিলাকে তোমালোকৰ বাকি মৌল কেইটাই নেদেখুৱাব অলৰাইট So point number 3 হৈছে 3 টো হৈছে তোমালোকৰ কি ইয়াত মানে d orbital নাই ইয়াত তোমালোকৰ কি নাই d orbital নাই so অক্সিজেনৰ তোমালোকে যদি ইলেক্ট্ৰনিক কনফিগাৰেচন লিখা তোমালোকে দেখা পাবা অক্সিজেনৰ পাৰমাণৱিক সংখ্যা 6 is equal to no 6 it is 8 oxygen 8 1s2 2s2 2p তোমালোকৰ কিমান হ'ব এটো 4 ইয়াত তোমালোকৰ 2d অৰবিটেল আছে নেকি ইয়াত তোমালোকৰ 2d অৰবিটেল নাই গতিকে তোমালোকৰ যেহেতু ইয়াত d অৰবিটেল নাই কিন্তু বাকি যে কিটা এলিমেন্টস আছে সেই কিটা এলিমেন্টছত তোমালোকে কি পাবা ভ্যালেন্স সেলত d অৰবিটেল পাবা ফৰ এক্সাম্পল তোমালোকক মই সালফাৰৰ কথা যদি ক'বলৈ যাওঁ সো সালফাৰৰ তোমালোকৰ ভ্যালেন্স সেল ইলেক্ট্ৰনিক কনফিগাৰেচন কি হ'ব 3s2 3p4 3d0 so ইয়াত তোমালোকৰ d অৰবিটেল কি আছে এভেইলেবল আছে so ইয়াত তোমালোকৰ d অৰবিটেল আছে ইয়াতো আছে so যেহেতু বাকি কেইটা মৌলত তোমালোকৰ d অৰবিটেল আছে কিন্তু ইয়াত তোমালোকৰ d অৰবিটেল নাই so নথকাৰ কাৰণে ই বাকি মৌল কেইটাৰ নিচিনা আচৰণ নেদেখুৱায় ই কি দেখুৱায় অলপ এক্সেপচনেল বিহেভিয়াৰ দেখুৱায় যাক নেকি আমি anomalous behavior বুলি কৈছো অসংযত আচৰণ বুলি কৈছো so এই তিনটা পইণ্ট যদি তোমালোকে নোট কৰি লিখি থোৱা বা তোমালোকে পৰীক্ষাত পইণ্ট ওয়াইজ তিনটা লিখি দিয়া যে অক্সিজেন shows anomalous behavior because of its very high electronegativity ইয়াৰ স্মল সাইজ আৰু ইয়াৰ d অৰবিটেল নাই তেতিয়া তোমালোকে যিমান নম্বৰ আছে কিমান নম্বৰ পাই যাবা তাত কোনো তোমাৰ কি নাই টেনশন নাই ঠিক আছে কোনো চিন্তা কৰিবলগীয়া তোমাৰ কথা নহয় সো ভেৰি গুড এনসাৰ ফৰ দিস
question. All right. So next আমি জানিব লাগে যে কি anomalous behavior ই দেখুৱায়. So what are this anomalous behavior? এই অসংযত আচৰণ বিলাকনো কি? আমি গম পালো অক্সিজেনে বেলেগ মৌলকেইটাৰ নিচিনাকৈ অসংযত বা বেলেগ মৌলকেইটাৰ নিচিনাকৈ সকলো প্ৰপাৰ্টিজ বিলাক নেদেখুৱায়. তাৰ কাৰণ হ'ল এই তিনিটা. এতিয়া আমি জানিব লাগে যে কিনো অসংযত আচৰণ অক্সিজেনে দেখুৱায়. So what are these? So next আমাৰ কোৱেশ্যনটো হৈছে what are these anomalous behavior? The answer is প্ৰথমতে তোমালোকৰ কি হৈছে physical state. So physical state তোমালোকে দেখিছা, physical state তোমালোকে দেখিছা মানে তোমালোকে গম পাইছা যে O2 অক্সিজেন তোমালোকৰ কি হিচাপে থাকে গ্যাস হিচাপে থাকে. অক্সিজেন is as gas. অক্সিজেন তোমালোকৰ কি হিচাপে থাকে গ্যাস হিচাপে থাকে. কিন্তু বাকি তোমালোকৰ যিখিনি এলিমেন্টস আছে অফ দিস গ্ৰুপ সালফাৰ সেলেনিয়াম টেলুৰিয়াম পলোনিয়াম সেইবিলাকৰ তোমাৰ ফিজিক্যাল স্টেট ভৌতিক অৱস্থা কি হয় গোটা হয় সলিড হয়. রেস্ট আর সলিডস অনলি এক্সেপশন ইজ দ্যাট অক্সিজেন ইজ তোমালোকৰ কি গ্যাস. ঠিক আছে. সো এইটো হৈছে এক নম্বৰ তোমালোকৰ কি anomalous behavior. সেকেন্ড টু হৈছে তোমালোকৰ কি এটমিসিটি. সো এটমিসিটি বুলি ক'লে মানে আমি গম পাব লাগিব যে অক্সিজেনৰ এটা অণু গঠন হ'বলৈ কেইটা পৰমাণুৰ দৰকাৰ. এটম মানে কি পৰমাণু. সো আমি গম পাইছো ফ্ৰম দিস ফৰ্মুলা যে অক্সিজেনে জেনাৰেলি তোমালোকৰ কি ফৰ্ম কৰে O2 ফৰ্ম কৰে. হয়. সো ইয়াৰ পৰা আমি গম পাইছো যে অক্সিজেন ইজ তোমালোকৰ কি ডাই এটমিক. গতিকে ইয়াৰ তোমালোকৰ এটমিসিটি কি ডাইএটমিক. মানে অক্সিজেন এটা ডি পাৰমাণৱিক অণু. ডি পাৰমাণৱিক ডাই মানে ডি. ঠিক আছে. সো তোমালোকে অসমীয়াত লিখিব পাৰা ডি পাৰমাণৱিক অণু O2. ঠিক আছে. সো কিন্তু তোমালোকে পাইছিলা কি পাইছিলা যে সালফাৰ হক তোমালোকৰ সিলেনিয়াম হক সেইবিলাক তোমালোকৰ কি হৈছে হেডৰ এটমিসিটি 8. হেডৰ এটমিসিটি তোমালোকৰ কি হয় 8 হয়. সো সালফাৰৰ লগত তোমালোকৰ সালফাৰ এটা তোমালোকৰ 8টা সালফাৰ পৰমাণু থাকিব. সিলেনিয়ামৰ এটমত কি থাকিব 8টা সিলেনিয়াম পৰমাণু থাকিব. এইবিলাক তোমাৰ কি অক্টা এটমিক. কিন্তু অক্সিজেন is exceptionally তোমালোকৰ কি ডাই এটমিক. ঠিক আছে. গতিকে আমাৰ সেকেন্ড ইয়াৰ anomalous behavior টো হৈছে. 3 নম্বৰতে আছে আমাৰ কি অক্সিডেশন স্টেট জাৰণ সংখ্যা. সো অক্সিডেশন স্টেট পঢ়োতে তোমালোকে হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰটো তোমালোকে পাইছিলা. সেই কথাটোৱে ইয়াত তোমালোকৰ জাস্ট ৰিপিট হৈছে যে অক্সিজেনৰ সাধাৰণতে তোমালোকৰ জাৰণ সংখ্যা অক্সিডেশন স্টেট আমি কিমান ধৰো ইন জেনাৰেল দা অক্সিডেশন স্টেট অফ অক্সিজেন ইজ তোমালোকৰ কি -2. -2 হয় অক্সিডেশন স্টেট অফ অক্সিজেন. ঠিক আছে -2 হয়. কিন্তু এক্সেপশনালি সি যেতিয়া ফ্লোৰিনৰ লগত তোমালোকৰ কি ফৰ্ম কৰে O2F2 ফৰ্ম কৰে. O2F2 আৰু OF2 ফৰ্ম কৰে তেতিয়া ইয়াৰ জাৰণ সংখ্যা তোমালোকৰ কি হয় ইন দিস কেস ইট ইজ +1 আৰু ইন দিস কেস ইট ইজ তোমালোকৰ কি হয় প্লাস ইয়াত তোমালোকৰ কি হ'ব এইটো +2 হ'ব. ঠিক আছে. So now question is why oxygen fluorine logot positive জাৰণ অৱস্থা দেখুৱাইছে exceptionally anomalous behavior হিচাপে তোমালোকে হেকাৰণে এটো কনসিডাৰ কৰিছে. Answer is that fluorine is more electronegative than তোমালোকৰ কি oxygen. fluorine to oxygen কৈ বেছি বিদ্যুৎ ঋণাত্মক. The electronegativity of fluorine is তোমালোকৰ কিমান 4.0 while this is for oxygen is তোমালোকৰ কিমান 3.5. যেহেতু ফ্লোরিন মোর ইলেক্ট্রোনেগেটিভ দেন অক্সিজেন সেই কারণে তোমালোকৰ ফ্লোরিনৰ চাৰ্জটো মাইনাস হ'ব আৰু অক্সিজেনৰ চাৰ্জটো তোমালোকৰ ইয়াত কি হ'ব প্লাস হ'ব. সো দিস ইজ এক্সেপশনাল কেস ফৰ অক্সিজেন. বাট গতিকে আমি গম পালো সো অক্সিজেনে সাধাৰণতে তোমালোকৰ -2 অক্সিডেশন স্টেট দেখুৱাই -2 অক্সিডেশন স্টেট দেখুৱাই. কিন্তু তোমালোকে পাইছিলা কি পাইছিলা যে সালফাৰে তোমালোকৰ +2 +4 বা +6 অক্সিডেশন স্টেট দেখাব পাৰে. So oxygen or oxidation state to -2 কৈ বা +2 কৈ বেছি হ'ব নোৱাৰে.
কিয় বেছি হ'ব নোৱাৰে কাৰণ ইয়াত তোমালোকৰ কি নাছিলে ভেকেন্ট ডি অৰবিটেল নাছিলে সো ভেকেন্ট ডি অৰবিটেল নথকাৰ কাৰণে ইয়াৰ যেটো অক্সিডেশন ষ্টেট হেতু তোমালোকৰ -2 তে কি থাকে সীমাবদ্ধ থাকে অন দা আদাৰ হ্যান্ড তোমাকক মই দেখুৱাইছিলো যেতিয়া সালফাৰ ডাই অক্সাইড আৰু সালফাৰ ট্ৰাই অক্সাইডৰ স্ট্ৰাকচাৰস ড্ৰ কৰি দেখুৱাইছিলো বা বুজাইছিলো তেতিয়া আমি কি গম পাইছিলো যে সালফাৰৰ অক্সিডেশন ষ্টেট +2 +4 +6 হ'ব পাৰে সো হেল তোমালোকে যদি চাব বিচাৰিছা তেতিয়ালে ভিডিওটোত গৈ তোমালোকে ভালদৰে চাই লবা আৰু ধুনিয়াকৈ এক্সপ্লেইন কৰি থোৱা আছে যে সালফাৰে কেনেকৈ +2 +4 আৰু +6 অক্সিডেশন ষ্টেট দেখুৱায় ঠিক আছে নেক্সট আহিব তোমালোকৰ কি হাইড্ৰাইডছ সো হাইড্ৰাইডছ বুলি ক'লে আমি গম পাম যে কম্পাউণ্ডছ উইথ হাইড্ৰোজেন অক্সিজেনৰ কম্পাউণ্ডছ উইথ হাইড্ৰোজেন সালফাৰৰ কম্পাউণ্ডছ উইথ হাইড্ৰোজেন গতিকে তোমালোকৰ ইহঁতৰ গ্ৰুপত যেই কেইটা এলিমেন্টছ আছে অক্সিজেন সালফাৰ সেলেনিয়াম টেলুৰিয়াম পলোনিয়াম আটাই কেইটাই তোমালোকৰ হাইড্ৰোজেনৰ লগত তোমালোকৰ কি ফৰ্ম কৰিব পাৰে পলোনিয়ামটো আমি ৰেডিও এক্টিভ কাৰণে কনসিডাৰ কৰা নাছিলো সো মোস্ট অফ দিস বা এই আটাই কেইটাই তোমালোকৰ হাইড্ৰোজেনৰ লগত কি ফৰ্ম কৰিব ডাইহাইড্ৰাইড ফৰ্ম কৰিব H2O H2S H2Se H2Te ঠিক আছে আটাই কেইটা ডাইহাইড্ৰাইড ফৰ্ম কৰিলে নাও এই ডাইহাইড্ৰাইড কেইটাৰ তোমালোকে যদি ফিজিক্যাল ষ্টেট টু কম্পেয়াৰ কৰিবলৈ যোৱা ফিজিক্যাল ষ্টেট টু কম্পেয়াৰ কৰিবলৈ যোৱা দেন তোমালোকে দেখা পাবা H2O হাইড্ৰোজেন H2O মানে কি ওয়াটাৰ মানে what is water is dihydrate of কি অক্সিজেন ঠিক আছে সো এই তোমালোকে কি পাবা লিকুইড বুলি পাবা সো এই তোমালোকে লিকুইড বুলি পাবা মানে কি সদায় তোমালোকে ব্যৱহাৰ কৰি আছা ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শুৱালৈকে লিকুইড ওয়াটাৰ জলীয় মানে জুলীয়া পানী তোমালোকে ব্যৱহাৰ কৰি আছা ঠিক আছে On the other hand, dihydrate of sulfur, into H2S, hydrogen sulfide, mane dihydrate of sulfur, into gas oil. So, A2 brought base for it, Monaco 2012 sonot ki ahisile question ahisile so tar pisor bosor bilakot ahise hobola tonke sai laba mor logot thoka question bank khon olop mane purona hoy tat moi paisu 2012 sonot ahise je H2O is liquid but H2S is gas tomone ki koribo lage tomake explain koribo lage byakhya koribo lage eitu ahise tomolokor kiman sonot 2012 sonot in 2012 The answer is very simple. Answer তোমালোকৰ কেনেকৈ simple যে পানীত তোমালোকৰ অক্সিজেন থকাৰ কাৰণে আৰু অক্সিজেনৰ ইলেক্ট্ৰনেগেটিভিটি বহুত বেছি হোৱাৰ কাৰণে পানীৰ অণুবিলাকৰ মাজত তোমালোকৰ কি হয় হাইড্ৰোজেন বন্ডিং হয় ইন্টাৰমলিকুলাৰ হাইড্ৰোজেন বন্ডিং হয় So, এই যে তোমালোকে এটা ওয়াটার মলিকুল বুলি ধৰা আমি আগতে আলোচনা কৰিছিলো তথাপিও তোমালোকৰ ৰিভিজনৰ কাৰণে আৰু এবাৰ মই কৈ দিছো সাপোজ আমি আৰু এটা ওয়াটার মলিকুল লৈছো OHOH ঠিক আছে যেটো অক্সিজেনৰ ইলেক্ট্ৰনেগেটিভিটি বহুত বেছি গটিকে তোমালোকৰ এই হাইড্ৰোজেনৰ তুলনাত it will attain delta negative charge and it will attain delta positive charge. This is also your delta positive, this is তোমালোকৰ delta negative, delta positive, then তোমালোকৰ কি delta positive ঠিক আছে এটা সোয়া যেহেতু ইয়াত আমি দুটা ডেল্টা নেগেটিভ দিব পাৰো যেটা তোমালোকৰ হাইড্ৰোজেনৰ লগত ডেল্টা পজিটিভ দুটা আছে সো টু ডেল্টা নেগেটিভ আমি লিখিব পাৰো সো দা মিনিং অফ দিস ওয়ার্ড partially it is negatively charged partial negative charge বুজাবৰ কাৰণে আমি এই সিম্বলটো ব্যৱহাৰ কৰো এতিয়া এই ওয়াটার মলিকুলটোৰ হাইড্ৰোজেনৰ ডেল্টা পজিটিভটোৰ লগত এই ওয়াটার মলিকুলৰ অক্সিজেনৰ ডেল্টা নেগেটিভৰ কি হ'ব ইন্টাৰেকশন হ'ব আৰু এই ইন্টাৰেকশনটোকে আমি কি বুলি কৈছো তোমালোকৰ হাইড্ৰোজেন বন্ডিং বুলি কৈছো হাইড্ৰোজেন বান্ধনী বুলি কৈছো ঠিক আছে Similarly, তোমালোকে যদি আৰু এটা ওয়াটার মলিকুল এইখিনি কনসিডার কৰা লাইক দিস তোমালোকে ইয়াত যদি কনসিডার কৰা দেন দিস উইল বি তোমালোকৰ 2 ডেল্টা নেগেটিভ দিস ইজ তোমালোকৰ ডেল্টা পজিটিভ and there will be interaction between a hydrogen delta positive and oxygen delta negative and this interaction is called তোমালোকৰ কি হাইড্ৰোজেন বন্ডিং যেহেতু ওয়াটার মলিকুল বিলাকৰ মাজত আন্তঃআণৱিক হাইড্ৰোজেন বান্ধনী হয়
সেই কাৰণে ইয়াৰ তোমালোকৰ যিটো ফিজিক্যাল ষ্টেট সেইটো তোমালোকৰ কি হ'ব লিকুইড হ'ব কিন্তু তোমালোকৰ H2S ৰ ক্ষেত্ৰত এনেকুৱা আন্ত আণৱিক হাইড্ৰোজেন বান্ধনী আমি দেখিবলৈ নাপাওঁ যেহেতু সালফাৰ আৰু হাইড্ৰোজেনৰ মাজত ইলেক্ট্ৰনেগেটিভিটি ডিফাৰেন্সটো কিমান নহয় যিমান তোমালোকৰ অক্সিজেন আৰু হাইড্ৰোজেনৰ মাজত হয় সো সেই কাৰণে H2S is gas আৰু H2O is liquid সো মই ভাবিছো তোমালোকে 2012 চনত অহা এই কুৱেশ্যনটোৰ এক্সপ্লেনেশ্যন নিজেই লিখিব পাৰিবা মই ধুনীয়াকৈ তোমাক বুজাই দিছো তোমালোকে লিখি লবৰ কাৰণে ভিডিওটো তোমালোকে ৰিপিটেডলি আৰু এবাৰ দুবাৰ চাই দিবা সো এনসাৰটো নিজেই লিখিব পাৰিবা সো মই ডিক্টেশ্যন ইয়াতে নিদিও ঠিক আছে নাও নেক্সট আহিব আমাৰ তোমালোকৰ কি ম্যাগনেটিক নেচাৰ চুম্বকীয় ধৰ্ম সো চুম্বকীয় ধৰ্ম পঢ়িবলৈ যাওঁতে তোমালোকে আকৌ হায়াৰ সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰ যদি তোমালোকৰ কেমিক্যাল বন্ডিং চেপ্টাৰটো লৈ যোৱা তেতিয়া তোমালোকে পাবা যে অক্সিজেন ইজ তোমালোকৰ কি আছিল paramagnetic asile in your higher secondary first year the chapter is chemical bonding so oxygen was তোমালোকৰ কি paramagnetic কাৰণ ইয়াত তোমালোকৰ কি asile অনুচুম্বকীয় asile কাৰণ ইয়াত তোমাৰ কি asile দুটা unpaired electron asile because there were two unpaired electrons oxygen তোমালোকৰ দুটা unpaired অনাবদ্ধ ইলেক্ট্ৰন আছিলে অনাবদ্ধ ইলেক্ট্ৰন আছিলে আৰু সেই কাৰণে তোমালোকৰ কি আছিলে O2 is paramagnetic অনুচুম্বকীয় আছিলে সো যদি তোমালোকৰ হাতত ফাৰ্ষ্ট চেপ্টাৰখন আছে সো মলিকুলাৰ অৰবিটেল ডায়াগ্ৰামটো চাই লবা তাত তোমালোকে দেখা পাবা অক্সিজেনৰ ওপৰৰ অৰবিটেলত দুটা তোমালোকৰ কি আছিলে আনপেয়াৰ্ড ইলেক্ট্ৰন আছিলে ঠিক আছে now next কিন্তু বাকি তোমালোকৰ যিবিলাক এলিমেন্টস আছে বাকি যিবিলাক মৌল আছে সালফাৰ সিলেনিয়াম টেলুৰিয়াম ইহত বিলাকৰ তোমালোকৰ কিন্তু কি হৈছে ডায়ামেগনেটিক হেৰি কি হয় অপচুম্বকীয় কিহতৰ তোমালোকৰ কি হয় ডায়ামেগনেটিক হয় but O2 is তোমালোকৰ কি paramagnetic so this is your exceptional magnetic nature চুম্বকীয় প্ৰকৃতি next টাইপ তোমালোকৰ কি মাল্টিপল বন্ডস বা বহু বান্ধনী সো বহু বান্ধনী তোমালোকৰ বুলি কয় নিশ্চয় তুমি গম পাইছা যে অক্সিজেনে ইয়াৰ p অৰবিটেলস বিলাকৰ মাজত ওভাৰলেপ কৰি পেনি কি ফৰ্ম কৰে p পাই বান্ধনী ফৰ্ম কৰে সো ইয়াৰ আগৰ ক্লাছতো মই তোমাক ধুনীয়াকৈ বুজাই দিছিলো যেতিয়া তোমালোকৰ সালফাৰৰ অক্সাইডৰ বিষয়ে আমি আলোচনা কৰিছিলো তেতিয়া মই ধুনীয়াকৈ বুজাই দিছিলো কেনেকৈ তোমালোকৰ p পাই আৰু p d বান্ধনী হয় সো তোমালোকে আকৌ চাই লব পাৰিবা তাত তোমালোকৰ ধুনীয়াকৈ লিষ্টত আছে আমাৰ চেনেলটোত সো তোমালোকৰ হেই মানে ডিসকাশন তোমালোকে চাই লব পাৰিবা যত নেকি সালফাৰৰ ডাই অক্সাইড আৰু ট্ৰাইঅক্সাইডৰ বিষয়ে আমি আলোচনা কৰিছিলো আৰু তাতে আমি p পাই বান্ধনী আৰু p d বান্ধনীৰ বিষয়ে আলোচনা কৰিছিলো ঠিক আছে সো ঠিক তেনেকৈ অক্সিজেনৰ তোমালোকৰ সাইজটো সৰু হোৱাৰ কাৰণে আৰু ইয়াৰ ইলেক্ট্ৰনেগেটিভিটি বহুত বেছি হোৱাৰ কাৰণে অক্সিজেন আৰু বেলেগ অক্সিজেনৰ p আৰু p অৰবিটেলৰ মাজত তোমালোকৰ কি হ'ব ওভাৰলেপ সাইড ওয়াইজ ওভাৰলেপ হৈ তোমালোকৰ কি বন্ধনৰ সৃষ্টি কৰে পাই বান্ধনী সৃষ্টি কৰে সো O ডাবল বন্ড O one is পাই বান্ধনী another one is কি সিগমা বান্ধনী সিমিলাৰলি অক্সিজেনে যেতিয়া তোমালোকৰ কাৰ্বনৰ লগত কম্পাউণ্ড ফৰ্ম কৰিব দেন অলসো it will form কাৰ্বন মনক্সাইড ইয়াৰ তোমালোকৰ কি বান্ধনী হয় তোমালোকৰ পাই বান্ধনী আৰু সিগমা বান্ধনী হয় ঠিক আছে সাধাৰণতে তোমালোকৰ এইটো মানে ট্ৰিপল বান্ধনীৰ মানে বুজোৱা হয় ইন সম কেसेस ট্ৰিপল বন্ড O আমি লিখো ঠিক আছে সো ইয়াত তোমালোকৰ দুডাল পাই বান্ধনী হ'ব আৰু এডাল তোমালোকৰ কি হ'ব সিগমা বান্ধনী হ'ব এডাল তোমালোকৰ সিগমা বান্ধনী হ'ব আৰু দুডাল পাই বান্ধনী হ'ব ঠিক আছে নেক্সট তোমালোকৰ আহিব এই নাইট্ৰজেনৰ লগতো সো অক্সিজেনে কাৰ্বনৰ লগত অক্সিজেনে অক্সিজেনৰ লগত আৰু অক্সিজেনে নাইট্ৰজেনৰ লগত তোমালোকৰ কি ফৰ্ম কৰে p মানে পাই বান্ধনী কি কৰে ফৰ্ম কৰে উইথ মানে নাইট্ৰজেন অলসো and ডাবল বন্ড O সো নাইট্ৰিক অক্সাইড এইটো তোমালোকৰ কি বান্ধনী ফৰ্ম কৰিছে পাই বান্ধনীৰ গঠন কৰিছে ঠিক আছে now next তোমালোকৰ আহিব কি next আহিব nature of compounds এই compounds বিলাকৰ প্ৰকৃতি কেনেকুৱা so প্ৰকৃতি বুলি ক'লে আমি গম পাব লাগিব whether it is তোমালোকৰ ionic
আয়নিক অর কি তোমালোকৰ কোভেলেন্ট সো অক্সিজেনটো যেহেতু বহুত বেছি বিদ্যুৎ ঋণাত্মক গতিকে তোমালোকৰ অক্সিজেনটো বহুত বেছি বিদ্যুৎ ঋণাত্মক হোৱাৰ কাৰণে ই তোমালোকৰ কি বান্ধনী কি কম্পাউণ্ড ফৰ্ম কৰে সাধাৰণতে আয়নিক বান্ধনী ফৰ্ম কৰে যেহেতু ইয়াৰ তোমালোকৰ কি হৈছে বহুত বেছি বিদ্যুৎ ঋণাত্মক আৰু ইন মোস্ট অফ দা কম্পাউণ্ডছ অক্সিজেনৰ যেটো তোমালোকৰ জাৰণ সংখ্যা এটা আমি অলৰেডি কৈছিলো -2 হয় সো -2 ফৰ্মত অক্সিজেনে কম্পাউণ্ড ফৰ্মেশন কৰে ইন মোস্ট অফ দা এলিমেন্টস গতিকে ইয়াৰ তোমালোকৰ যিবিলাক যৌগ সেইবিলাক প্ৰায় লাগে তোমালোকৰ কি হয় আয়নিক কম্পাউণ্ড হয় আয়নীয় যৌগ হয় অন্যহাতে ইয়াৰ এই একেটা গ্ৰুপৰে থকা বাকি বিলাক সো আয়নিক কম্পাউণ্ড মোস্ট অফ দা কেসেছ আয়নিক কম্পাউণ্ড ফৰ্ম কৰে আৰু কি ফৰ্ম কৰে কোভেলেন্ট কম্পাউণ্ড তোমালোকৰ কি কৰে ফৰ্ম কৰে সহজে যৌগ কি কৰে ফৰ্মেশন কৰে অক্সিজেনে ঠিক আছে but in many of the cases বা most of the cases it is তোমালোকৰ কি আয়নিক কম্পাউণ্ড যেনেকৈ অক্সিজেনে বেসিক ক্ষেত্ৰত আয়নিক কম্পাউণ্ড ফৰ্মেশন কৰে ঠিক তেনেকৈ এই গ্ৰুপৰ বাকি যিকেইটা এলিমেন্টস আছে অক্সিজেন সালফাৰ সিলেনিয়াম টেলুৰিয়াম কিহতে কিন্তু তোমালোকৰ বেসিক ক্ষেত্ৰত কি ফৰ্মেশন কৰে কোভেলেন্ট কম্পাউণ্ডে সহজে যৌগহে কি কৰে গঠন কৰে সো এই কেইটাই হৈছে মূল মেইন এনোমেলাস বিহেভিয়াৰ অফ অক্সিজেন which is group 16th element of our periodic table ঠিক আছে সো ইমানতে আমাৰ আজি আলোচনা কি কৰিছো সামৰিছো আজি আমি কি আলোচনা কৰিলো যে অক্সিজেনৰ এনোমেলাস বিহেভিয়াৰ অক্সিজেনৰ অসংগত আচৰণ প্ৰথমে আমি আলোচনা কৰিলো কিয় দেখুৱাই তাৰ পিছত আমি আলোচনা কৰিলো কি দেখুৱাই সো ফৰ your examination purpose it is an important topic so তোমালোকে গুৰুত্ব সহকাৰে লবা আৰু মনোযোগ দি পঢ়িবা সো যদি তোমালোকৰ ভিডিওটো ভাল লাগিছে আমাৰ ডিসকাশনটো ভাল লাগিছে সো চেনেলটো সাবস্ক্ৰাইব কৰিবা বেল আইকনটো দবাই ৰাখিবা আমি ভিডিও বনাই আছো আৰু ভিডিও আপলোড কৰাৰ লগে লগে তোমালোকে তাৰ নোটিফিকেশন পাবা আৰু হেতু তোমালোকে মিছ নকৰাকৈ চাব পাৰিবা আৰু যদি তোমালোকৰ উপকাৰ হৈছে তোমালোকৰ বন্ধু বান্ধৱী সকলোলৈ এটো কি কৰি দিবা ফৰৱাৰ্ড কৰি দিবা যাতে তেওঁলোকৰ কি হ'ব পাৰে উপকৃত হ'ব পাৰে so thank you for watching this video see you soon